নমস্কাৰ প্ৰিয় বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। এই গৰমৰ দিনত পিটিকা ভাত খাই কোনে কোনে ভাল পায় বাৰু? কঁঠালৰ গুটিটো সকলোৰে প্ৰিয় চাগে। কঁঠালৰ গুটি বহুত পুষ্টিকৰো হয়। লকডাউনৰ সময়ত যে কঁঠালৰ গুটি ফ্লিপকাৰ্টত দেখিছিলোঁ, ইমান দাম ঐ, খাবই নোৱাৰি কিনি তেনেকৈ। গৰমৰ দিনত যে পানী দিয়া ভাত আৰু পিটিকা অকণমান হ'ব লাগে, উহ ৰাম, অলপমান যে ভাত বেছিকেই যায় চবৰে, হয়নে নহয় বাৰু কওকচোন আপোনালোকে। যিহেতু আমি এতিয়া কঁঠালগুটিৰ পিটিকা বনাম, সেইকাৰণে আমাক লাগিব কঁঠালগুটি। আমি কঁঠালগুটিখিনি গেছতে কেৰাহী এখন পাতি পেলাই সেইখিনি লৰাই লৰাই পুৰি লৈছোঁ। আপোনালোকে গেছতো তেনেকৈও পুৰিব পাৰে আমি যেনেকৈ পুৰিছোঁ, নহ'লে আপোনালোকে জুইটো পুৰোঁ বুলিলে পুৰিব পাৰিব। আপোনালোকৰ যি যেনেকৈ সুবিধা হয় তেনেকৈ আপোনালোকে পুৰি ল'ব। আৰু আমি লৈছোঁ কি জানেনে, চব মেইন ইনগ্ৰিডিয়েণ্ট, এইটো কি বাৰু আপোনালোকে চিনি পাইছেনে? গাজ এটা লৈছোঁ, ভোট জলকীয়া, আদা, নহৰু, আৰু এয়া হৈছে নিমখ। বৰ বেছি নালাগে, এইখিনি সকলোৰে পাকঘৰত থাকেই যিহেতু। আৰু এতিয়া আমি আপোনালোকক বনাই দেখুৱাম। এয়া ল'লোঁ কঁঠালগুটি। যিহেতু অলপমান আমি মানে ভাত বনাই আছোঁ, ভাত বনাওঁতে ইয়াত কিবা কিবি খুন্দিছিলোঁ, ধুই লোৱা নাই, একেটাতে বনাইছোঁ আৰু। এয়া চাওক কঁঠালগুটি, কঁঠালগুটি যিমান খায় যিমান প্ৰয়োজন আপোনালোকে দি ল'ব। এয়া নহৰু, নহৰু অলপমান সৰহকৈ দিলেও বেয়া নালাগে বাৰু দেই। আদা দিছোঁ, এইটো চাওক ভোট জলকীয়া, নিমখ সোৱাদ অনুযায়ী দি দিব, আৰু এয়া হৈছে গাজ। গাজ যদি নাখায় আপোনালোকে দিব নালাগে, কিন্তু গাজ দিলে মানে ইয়াৰ সোৱাদটোৱে অলপমান বেলেগ হৈ যায়। আপোনালোকে যদি গাজ খাই ভাল পায় তেনেহ'লে দি চাব। এতিয়া আৰু খুন্দিম আমি। এয়া চাওক আমাৰ অলপমান বেছিয়ে হৈ গ'ল, তথাপিতো আমি এতিয়া খুন্দিবলৈ আৰম্ভ কৰিছোঁ আৰু। খৰিচাৰ গোন্ধটো কিমান যে ভাল লাগে আপোনালোকে! খৰিচাৰ যিটো আমূলমূল গোন্ধ আৰু কঁঠালৰ যোনটো পোৰা গোন্ধ, কি যে ধুনীয়া লাগে! এনেকৈ আৰু আপোনালোকে শুনি থাকিব, যিমান যাৰ যিমান জোৰ আছে শুনি থাকিব। এতিয়া দুটামান পলাবও পাৰে, ঠিক নাই? এতিয়া ভিনদেউয়ে খুন্দি আছে দেই, মই হ'লে খুন্দা নাই। আমাৰ প্ৰায় হৈ গৈছে আৰু। এতিয়া এয়া পানী দিয়া ভাতৰ লগত ইয়াৰ যদি এচামুচ পাই যায় কি যে খাব আৰু। এয়া চাওক আমাৰ মেকুৰীটো, মেকুৰীটো মানে এনেকৈয়ে থাকে আৰু মানুহৰ লগত। এয়া চাওক, ইমানটোৱেই আপোনালোকে ভিডিঅ'টো আমাৰ লগত একেলগে উপভোগ কৰিলে, তাৰ বাবে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ।